হেমা মালিনীক চোৱাৰ হেঁপাহ কণ্ট্ৰল হৈ গৈছে। হেমা মালিনীয়ে ভাষণ দিছে, আৰম্ভ কৰিছে ভাই নলবাৰী কে লোক ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিমাংশু ব্লগ। আপোনালোকে সকলোৱে জানে যে নলবাৰীত চলি আছে বৃহত্তৰ ৰাস মহোৎসৱ আৰু নলবাৰীবাসী ৰাইজ তথা অসমবাসী ৰাইজৰ কাৰণে আজি গৌৰৱৰ কথা, কাৰণ আজি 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 নলবাৰী ৰাসত উপস্থিত থাকিব মুম্বাইৰ পৰা হা বলিউডৰ ড্ৰিম গাৰ্ল হেমা মালিনী ডাঙৰীয়ানী। তো বলক হেমা মালিনী আৰু ৰাস চাবলৈ আমি নলবাৰী হৰি মন্দিৰ আৰু চাওঁ হেমা মালিনী চোৱাৰ বাবে মানুহ একদম দম বহিছে, দম চাওঁ বহুত মানুহ মঞ্চ পূৰা সাজু কৰি থকা হৈছে হেমা মালিনীক আদৰিবৰ কাৰণে। এতিয়া মজা একদম, আৰু এইফালে চাৰিওফালে মানুহ, আৰু এইটো ৰাস্তা অলপ পিছত বন্ধ হৈ যাব। মালিনীৰ কাৰণে বৃহৎ আয়োজন কৰা হৈছে, এই চাওক গোটেই ৰাস্তা একদম বুকিং কৰি দিয়া হৈছে। হিৰক হৈ আহিছে হেমা মালিনীক চাবাটো কিছু কি লগে একেবাৰে নলবাৰীৰ ৰাস মহোৎসৱৰ চাবাই নেকি চাবাই চাওক ভৰি পৰিছে সকলোৱে হেমা মালিনীৰ অপেক্ষাত, আমিও ৰখি আছো এনেকৈ। হিৰক মজা চাওক মানুহে মানুহ চাৰিওফালে সাজু হৈ চাওঁ। চব ক্লিয়াৰ কৰা হৈ গৈছে, এইখিনি জেগা একদম গোটেই খালী কৰা হৈ গৈছে। এইফালে মানুহ আছে, এইফালে মানুহ, আৰু এইফালে আমি ৰখি আছোঁ, আৰু আহিছে হেমা মালিনী। কেতিয়া আহিব বাবা ভাই? পুৰোহিত সাজু হেমা মালিনীক পতা দিবৰ কাৰণে। আৰু এটা বস্তু দেখুৱাই দিছোঁ ৰ'ব, মন্দিৰৰ ওপৰৰ পৰা চাওঁ একদম চব একদম ভৰ্তি হৈছে, গিজগিজাই আছে মানুহেৰে। একদম আউট অফ কন্ট্ৰল। তো এইফালে উঠিব এতিয়া আমাৰ পুৰা খালী হৈছে মজা। নগেন ডেকা ডাঙৰে এখনি ফুলাম গামোচাৰে আৰু মিষ্টাৰ ৰবিন দাস ইজ ফেলিষ্টিং। আজি নলবাৰী তথা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এই ৰাস উদযাপন সমিতিৰ বা ৰাস চাবলৈ অহা আৰু আমাৰ মুখ্য অতিথিসকলক চাবলৈ অহা আমাৰ শ্ৰদ্ধাৰ সাংসদ মথুৰাৰ সাংসদ, গতিকে আমি অত্যন্ত আনন্দ যে শ্ৰীকৃষ্ণৰ জন্ম ব্ৰজভূমিত যে সাংসদ গৰাকী আজি আমাৰ উপস্থিত হৈছে। ये मैंने कभी सोचा ही नहीं था। असम की जनता हमेशा बहुत प्यार और साथ मान सम्मान दिया है। मुझे मालूम है कि मैं एक सिनी तारिका होने की वजह से आप लोगों को कई सालों से मुझे देखते आ रहे हैं, तो आप लोगों को बड़ा अच्छा लगता होगा कि वही हेमा मालिनी जो कई फिल्मों में आपने देखा है, जैसे शोला शोले गीता गीता वगैरह वगैरह, तो आपको वही छवि याद आती है। लेकिन आज उससे भी ऊपर उठकर मैंने बहुत कुछ हासिल किया है। मेरी बहुत ही भाग्यवान हूँ और बहुत ही भाग्यशाली हूँ कि मैं आज भगवान श्री कृष्ण की नगरी मथुरा की एक सांसद बनकर यहाँ पर आई हूँ। और आज के आपके रास उत्सव में शामिल होने के लिए आई हूँ, इस मन करती हूँ मैं। और मुझे ये कहने में खुशी होती है कि हमारे भगवान श्री कृष्ण जो है यहाँ की सांसद, मैं बड़े गर्व के साथ कहती हूँ हमेशा कि उनको कौन
presented by the respected secretary of Sri Manto Khongkodev Kalakhetra Khomas, Sri Hudar Khan Thakur. We also present the replica of Ruakon to CMD Pride East Entertainment Private Limited, Shrimati Rinikimya Horma. It's an honor to have them here for the prestigious Nalbari Rakh. We welcome you. Please give me a hand. মামালিনে রাখ প্রদর্শন মানে চাই আছে রাখ চাই আছে আর আগর জীবনী লোক লাগি কেন অস্ত হয়েছে ভাই বহুত কষ্ট ন বহুত কষ্ট আমার কষ্ট হয়েছে তারপরে পুলিশের অমান কষ্ট হয়েছে আমার হয় না পুলিশের অমান কষ্ট হয়েছে পুলিশের দিনের কন্ট্রোল আমি অনুমানে কন্ট্রোল হচ্ছে না গিয়ে এবার ড্রেস নাই খালি দুপি দুপিজোর করবা মানুষ হোক হ্যাঁ নাম ধরে ধুয়ে ভাই খালো ভাত চাত খালো এতিয়া যাও ঘর আর হেমা মালিনী থাকে রেডিশন যে পালে তো আগালে আসানি চলে আসানি তো দাইল আছে নয় চলে আংরেজকে জামান একে জেলার তো কালি চাব লাগবে কালি তো চাই দেখক চাই দেখক